16. আৰু এইখিনি মুহূৰ্তত অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে এখন সংবাদমেল সম্বোধন কৰিছে আমি পোনপটে অসম প্ৰচাৰত এই সংবাদমেলৰ মাজলৈ লৈ গৈছো ফৰেইনাৰ্ছ ট্ৰাইব্যুনেল এহেজাৰ অতি সোনকালে তাক কাৰ্যক্ষম কৰিব লাগে আৰু দ্ৰুতগতিত এই কেছবিলাক লৈ অতি সোনকালে এই কথাটো মীমাংসা কৰিব লাগে নহ'লে দীৰ্ঘদিন ধৰি তেওঁলোকৰ চাফাৰিং হ'ব এইটো নাম্বাৰ টু নাম্বাৰ থ্ৰী কথাটো হৈছে যে এন আৰ চিৰ যিটো গাইডলাইন সুপ্ৰিম কোৰ্টে যিটো দিছে তাত কোৱা হৈছে যে যিজন মানুহৰ নাম ফাইনেল লিষ্টৰ পৰা বাদ পৰিব তেওঁ এপিল কৰিব পাৰিব ফৰেইনাৰ্ছ ট্ৰাইব্যুনেলৰ যোগেদি কিন্তু এতিয়া এপিল কৰিবৰ কাৰণে আৰু ১২০ দিন বঢ়াই দিছে সেইটো ভাল হৈছে আমি সেইটো ৱেলকাম কৰিছোঁ সেইটো আমিয়ে ডিমাণ্ড কৰিছিলোঁ আগতে কম সময় হৈছে বঢ়াই দিব লাগে কিন্তু এতিয়া কুৱেশ্যনটো হৈছে এপিল কিহৰ ভিত্তিত কৰিব আমাৰ আমি এপিল কৰিব তেওঁলোকক যে প্ৰভিজন আছে যে যাৰ নাম ড্ৰপ হৈছে এন আৰ চি অথৰিটিয়ে তেওঁলোকক এটা স্পিকিং অৰ্ডাৰ দিব এই স্পিকিং অৰ্ডাৰটোত স্পষ্টভাৱে উল্লেখ থাকিব যে কি কাৰণে সেই মানুহজনৰ নাম এন আৰ চিৰ পৰা ড্ৰপ হৈছে সেই স্পিকিং অৰ্ডাৰটোৰ ভিত্তিতহে তেওঁ এপিল কৰিব পাৰিব এতিয়া কুৱেশ্যন হৈছে গভৰ্ণমেণ্টে এই কথাটো ক্লিয়াৰ কৰা নাই স্পিকিং অৰ্ডাৰ ক'ৰ পৰা দিব কোনে দিব কেতিয়া দিব গতিকে আমি আজি প্ৰেছ কনফাৰেন্স যোগে দাবী কৰিছোঁ চৰকাৰক যে অতি সোনকালে এটা টাইম বাউণ্ড ভিত্তিত কমপ্লিটলি টাইম বাউণ্ড ভিত্তিত এই 19,06,000 মানুহক স্পিকিং অৰ্ডাৰ দি সমাপ্ত কৰিব লাগে যাতে সেই মানুহখিনিয়ে ইমিডিয়েটলি ফৰেইনাৰ্ছ ট্ৰাইব্যুনেলত তেওঁলোকে এপিল কৰাৰ সুবিধা পায় আৰু যি 120 দিন দিছে এই 120 দিনটো ক'ৰ পৰা কাউণ্ট হ'ব এতিয়া ভেগ হৈ আছে ফ্ৰম দি ডেট অফ পাব্লিকেশ্যন যদি ফ্ৰম দি ডেট অফ পাব্লিকেশ্যন হয় কালি অহাকালিৰ পৰা 100 দিনৰ ভিতৰত কিন্তু যদি তেওঁলোকে চাৰ্টিফাইড কপিয়েই নাপায় যদি স্পিকিং অৰ্ডাৰটো কপিয়েই নাপায় এমাহৰ পিছত পায় তেতিয়াহ'লেতো তেওঁলোকৰ 30 দিন অথলে যাব গতিকে সেইকাৰণে আমি কৈছোঁ গভৰ্ণমেণ্টে এইটো ক্লিয়াৰ কৰিব লাগে আৰু আমাৰ পিনৰ পৰা আমি পৰামৰ্শ দিছোঁ যিহেতু 19,00,000 মানুহে একেদিনাই স্পিকিং অৰ্ডাৰ নাপায় সেইটো আমিও জানো গতিকে গভৰ্ণমেণ্টে এনেকুৱা এটা ব্যৱস্থা কৰিব লাগে এই 120 দিনটো কাউণ্ট কৰিব লাগে ফ্ৰম দি ডে অফ ৰিচিপ্ট অফ দি স্পিকিং অৰ্ডাৰ ফ্ৰম দি ডে অফ ৰিচিপ্ট অফ দি স্পিকিং অৰ্ডাৰ কোনোবাই হয়তো এমাহৰ পিছত স্পিকিং অৰ্ডাৰ পাব গতিকে তেওঁৰ কাৰণে সেই এমাহৰ পিছৰ পৰা 120 দিন কাউণ্ট হ'ব লাগে গতিকে এইটো গভৰ্ণমেণ্টে এই কথাটো ক্লিয়াৰ কৰিব লাগে আমি এইটো এটা ডিমাণ্ড কৰিছোঁ নাম্বাৰ থ্ৰী যে যোৱাকালি হিমন্ত বিশ্ব শৰ্মাই যিটো কৈছে গোটেই বিজেপি দলটোৰ ৰেংক এণ্ড ফাইল তেওঁলোক টোটেলি কনফিউজনত আছে আৰু তেওঁলোকৰ কোনো ক্লাৰিটি নাই এই বিষয়টোৰ ওপৰত সেইকাৰণে তেওঁলোকৰ বিভিন্ন মানুহে বিভিন্ন মন্তব্য দিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে 15 আগষ্টৰ ভাষণত যে এইখন এখন ঐতিহাসিক দলিল হ'ব যি তেওঁ কৈছে ঐতিহাসিক দলিল হ'ব আৰু হিমন্ত বিশ্ব শৰ্মাই কৈছে যে এইখন আমি নামানো এইখন ত্ৰুটিপূৰ্ণ এইখন ফাইনেল নহয় ইয়াৰ পিছত আৰু বহুত কোৱাৰ্টাৰ ফাইনেল হ'ব ছেমি ফাইনেল হ'ব আৰু বহুত কিবাকিবি হ'ব তেওঁ তাক তুলুঙা কৰি পেলালে আৰু বিজেপিৰ সভাপতিজনে কৈছে যে এইখন টোটেলি ভুল আমি কোনোমতেই মানি ল'ব নোৱাৰোঁ বিজেপিৰ সভাপতিজনে কৈছে আনহাতে মুখ্যমন্ত্ৰীয়ে কৈছে এইখন এখন ঐতিহাসিক দলিল ইয়াৰ পৰা বুজা যায় যে তেওঁলোকে আৰম্ভণিৰ পৰা আমি দেখিছোঁ যে এই এন আৰ চিত বিজেপি দল কেতিয়াও ছিৰিয়াছ নাছিল তেওঁলোকে যিমানেই কওক তেওঁলোকে ইয়াক ডাইলুট কৰিবলৈ সদায় চেষ্টা কৰি আহিছিল যদি আপোনালোকে চাই 2010 চনত তৰুণ গগৈ ডাঙৰীয়া যেতিয়া মুখ্যমন্ত্ৰী আছিল গ্ৰুপ অফ মিনিষ্টাৰ্ছ যেতিয়া ফৰ্ম কৰিছিল 2010ৰ পৰা 2013লৈ 3 বছৰ বিভিন্ন ষ্টেক হোল্ডাৰ বিভিন্ন পলিটিকেল পাৰ্টি সংগঠনৰ অপিনিয়নবিলাক লোৱা হৈছিল মডেলিটিৰ ওপৰত কিন্তু সেইখিনি সময়ত বিজেপিয়ে কোনো ধৰণৰ অপিনিয়ন দিয়া নাছিল কোনো ধৰণৰ মাত মতা নাছিল পৰামৰ্শ দিয়া নাছিল এন আৰ চি হোৱাট ডাজ ইট মিন তেওঁলোকৰ তাৰমানে ইয়াত অনিহা তেওঁলোকৰ ইচ্ছা নাই আৰু শেহতীয়াভাৱে আপোনালোকে জানে এট দি ফেগে যে গোটেই প্ৰচেছ কমপ্লিট হৈ গ'ল ফাইনেল পাব্লিকেশ্যনলৈ মাত্ৰ কেইদিনমান বাকী আছে তেতিয়া বিজেপিয়ে গৈ সুপ্ৰিম কোৰ্টত যে পুনৰ 20% ৰিভেৰিফিকেশ্যন কৰিব লাগে বুলি তেওঁলোকে দাবী জনাইছিল সেইখিনি আপোনালোকে জানে তাৰ মিনিংটো কি আছিল উদ্দেশ্যটো কি আছিল যদি ৰিভেৰিফিকেশ্যন হয়
তেতিয়াহলে সেইটোৰ অজুহাততে এনআরসি পাবলিশ নহয়, আকৌ ডিলে হৈ যায়। ইয়াক ডিলে কৰা আৰু ডাইলুট কৰা তেওঁলোকৰ উদ্দেশ্য। তেওঁলোকে যিবিলাক বাহিৰত কৈ আছে এইবিলাক হৈছে তেওঁলোকে সুকীয়া ধৰণে এটা অসমীয়া মানুহৰ চেণ্টিমেণ্ট ল'বলৈ এটা বৃথা প্ৰচেষ্টা তেওঁলোকে কৰিছে। আৰু এতিয়া যোৱাকালি আকৌ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে যে ৰিভেৰিফিকেশ্যন হ'ব লাগে। তেওঁ যোৱাকালি আকৌ কৈছে যে ৰিভেৰিফিকেশ্যন হ'ব লাগে, মানে তেওঁলোকে যে ইয়াক ইস্যুটো আমি কংগ্ৰেছে বিচাৰিছোঁ অসমৰ বিদেশী নাগৰিক সমস্যা সৰ্বকালৰ কাৰণে ওৱান্স ফৰ অল ছেটল হোৱাটো আমি বিচাৰিছোঁ। আৰু সেইকাৰণে আমাৰ মুখ্যমন্ত্ৰী, তেতিয়াৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই, আমাৰ ইউ পি এ চৰকাৰে, ডক্টৰ মনমোহন সিং ডাঙৰীয়া, মেডাম ছোনিয়া গান্ধীয়ে সেই কথা বুজি পাইছিল কাৰণে 2005 চনত এন আৰ চিৰ এই গোটেই প্ৰক্ৰিয়াটোৰ সিদ্ধান্ত লৈছিল। কিন্তু আজি তেওঁলোকে এইবিলাক কথা কৈ ইয়াক তেওঁলোকে লিংগাৰিং কৰি থাকিব বিচাৰে, আৰু লিংগাৰিং কৰি থাকিলে তেওঁলোকৰ ৰাজনীতিটো চলি থাকিব, মানুহক ভয় দেখুৱাই থাকিব পাৰিব। তো তুমি বিদেশী, তুমি বিদেশী, তোমাক খেদিম, তোমাক অমুক আমি আনি নাগৰিকত্ব দিম, ভাৰতীয় মূলৰ চবকে আনক, বিভিন্ন কথা কৈ তেওঁলোকে মানুহবিলাকক ভীতিগ্ৰস্ত কৰি পোলাৰাইজ কৰি থাকিব পাৰিব আৰু তেওঁলোকে ভোট আদায় কৰি থাকিব পাৰিব। আৰু সেইকাৰণে তেওঁলোকে ইয়াক তেওঁলোকে লিংগাৰিং কৰি থাকিব বিচাৰিছে, ইস্যুটো দীঘলীয়া কৰি ৰাখিব বিচাৰিছে। নাম্বাৰ ফোৰ, যে হিমন্ত বিশ্ব শৰ্মাই তেওঁ সিদিনাখন সাংঘাতিক তেওঁ অবজেকশ্যনেবল ষ্টেটমেণ্ট দিছে। তেওঁ কৈছে যে এন আৰ চিত শিৱভক্ত, ৰামভক্ত, লক্ষীভক্ত, হনুমান ভক্ত, গংগা ভক্ত, বিষ্ণু ভক্ত, এইসকলৰহে নাম থাকিব, এইসকলৰহে নাম থাকিব। আমি আজি প্ৰশ্ন কৰিব খোজোঁ হিমন্ত বিশ্বক যে ভাৰতবৰ্ষত কি যীশুক যিসকলে মানে সেইসকলৰ নাম থাকিব নালাগে নেকি? সেইসকল ভাৰতীয় নহয় নেকি? যিসকলে বুদ্ধদেৱক মানে বুদ্ধিষ্ট, সেইসকল ভাৰতীয় নহয় নেকি? যিসকলে ইছলাম ধৰ্মৰ লোক হজৰতক মানে সেইসকল ভাৰতীয় নহয় নেকি? সেইসকলৰ নাম, তাৰমানে সেইসকলৰ নাম আহিব নালাগে, সেইসকলৰ নাম আহিব নালাগে। তেওঁ এইটোহে অৰ্থ মীন কৰিছে। তেওঁ আমি এনেধৰণৰ, তেওঁ সুপ্ৰিম কোৰ্টক অৱমাননা কৰিছে, সংবিধানক অৱমাননা কৰিছে, আমি হিমন্ত বিশ্বৰ এনেকুৱা কমিউনেল ষ্টেটমেণ্ট আৰু সংবিধান বিৰোধী ষ্টেটমেণ্ট আমি কণ্ডেম কৰিছোঁ, গৰিহণা দিছোঁ। আৰু মুখ্যমন্ত্ৰীয়ে ইয়াত কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই, আমি আশ্চৰ্য প্ৰকাশ কৰিছোঁ। আৰু তেওঁ এই কথাখিনি কৈ সুপ্ৰিম কোৰ্টক অৱমাননা কৰাৰ লগতে গোটেই সংবিধানক অৱমাননা কৰিছে, সংবিধানক অৱমাননা কৰিছে। গতিকে নিয়মমতে সংবিধানক অৱমাননা কৰাৰ বাবে হিমন্ত বিশ্বৰ ওপৰত মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা ল'ব লাগে, তেওঁক পদত্যাগ কৰিবলৈ ক'ব লাগে। কাৰণ যিখন সংবিধান শপত খাই তেওঁ মন্ত্ৰী হৈছে, সেই সংবিধানক তেওঁ অৱমাননা কৰিছে। ঠিক সেইদৰে আমাৰ পিছৰটো কথা আহিলে যে ৰঞ্জিত দাস ডাঙৰীয়া, মানে বিজেপিৰ আজি চাওক যে তেওঁলোকৰ প্ৰত্যেকজন নেতাৰ প্ৰত্যেকৰ পৰস্পৰ বিৰোধী ষ্টেটমেণ্ট। মুখ্যমন্ত্ৰীয়ে কৈছে দস্তাবেজ, আৰু বিজেপিৰ ৰাজ্যিক সভাপতিজনে কৈছে এইখন আমি নামানো, একেবাৰে অসন্তুষ্ট। আৰু আনহাতেদি তেওঁলোকৰ অমিত শ্বাহ ডাঙৰীয়াই এটা সময়ত কৈছিল যে এন আৰ চি তেওঁ একদম বিৰাট ক্ৰেডিট ল'বলৈ বিচাৰিছিল, যে গোটেই অসমৰ পৰা আমি বিদেশী মুক্ত কৰি দিম, তাৰ কাৰণে আমাৰ এন আৰ চি। আৰু যেতিয়া 41 লাখ মানুহৰ নাম বাদ পৰিছিল, সেইদিনা তেওঁ গোটেই ভাৰতবৰ্ষত পাৰ্লিয়ামেণ্টত কৈছিল যে এই গোটেই 41 লাখ ঘোষপেটীয়া, এই গোটেই 41 লাখ বিদেশী, আমি এটা এটাকৈ বিদেশী খেদিম, আৰু এইদৰেই গোটেই ভাৰতবৰ্ষৰ সব ৰাজ্যতে আমি এন আৰ চি প্ৰযোজ্য কৰিম। লোকসভা ইলেকশ্যনত তেওঁলোকে এন আৰ চিটো এটা ইস্যু কৰিছিল। আৰু আজি আমি অমিত শ্বাহ ডাঙৰীয়াক প্ৰশ্ন কৰিব খোজোঁ যে আপুনি গোটেই দেশবাসীৰ ওচৰত ক্ষমা খুজিব লাগে। অমিত শ্বাহে, বিজেপিৰ সভাপতি আৰু বৰ্তমান ইউনিয়ন হোম মিনিষ্টাৰে, দেশবাসীৰ ওচৰত ক্ষমা খুজিব লাগে। এইকাৰণে তেওঁ যে এই 41 লাখ মানুহক তেওঁ যে ঘোষপেটীয়া বুলি কৈছিল, আজি তাৰে 22 লাখ মানুহ, এই 19 লাখটো পিছত সিদ্ধান্ত হ'ব, কিন্তু 22 লাখ মানুহ, সেইখিনি মানুহৰ ভিতৰত আজি ভাৰতীয় নাগৰিক বুলি তেওঁৰ মেচিনাৰীয়ে স্বীকৃতি দিছে, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ মেচিনাৰীয়ে স্বীকৃতি দিছে। এইবিলাক তেওঁলোকে কৈছে, আমিতো নাই কৰা, আমিতো এন আৰ চি নাই কৰা, এতিয়া পলিচিহে আমি লৈছিলোঁ, আমি সিদ্ধান্ত লৈছিলোঁ, আমি 80% কাম আগবঢ়াই থৈ গৈছোঁ। কিন্তু এই 41 লাখৰ গোটেই হিয়েৰিং লৈ তাৰে 22 লাখ মানুহৰ নাম ইলিজিবল চিটিজেন বুলি কালি ডিক্লেয়াৰ কৰিছে তেওঁলোকে কৰিছে। তে এইকাৰণে যে ভাৰতীয় নাগৰিকক তেওঁ যি অপমান কৰিলে বিদেশী নাগৰিক বুলি কৈ,
আৰু গোটেই দেশত বক্তৃতা দি তেওঁ যি ভাৰতীয় নাগৰিকক অপমান কৰিছে এইটো এটা অতি লজ্জাজনক কথা দেশৰ হোম মিনিষ্টাৰ আৰু বিজেপিৰ সভাপতিজনৰ বাবে আমাৰ বাবে গতিকে তেওঁ নিয়মমতে দেশবাসীৰ ওচৰত তেওঁ ক্ষমা খুজিব লাগে এয়া আছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ সংবাদ পেল বটদ্রাত পঞ্চাশ দশকর ডাক বিভাগের কর্মচারী পরিয়ালর নাম অন্তর্ভুক্ত নহল রাষ্ট্রীয় নাগরিকপঞ্জীর চূড়ান্ত খসড়াত ক্ষমা করব চূড়ান্ত তালিকাত বটদ্রা বরহিসার পঞ্চায়েত প্রতিনিধিসহ তেইশ জনক লোক বাদ পড়ল চূড়ান্ত এই তালিকাখন যাক লো ব্যাপক প্রতিক্রিয়ার সৃষ্টি হয়েছে বটদ্রা ১৯৬৩ চনের জীবন বীমার নথিপত্র ১৯৬৪ চনতে ধিং রাজস্বক্র বিষয়ে প্রদান করা মাটির দলিল ৯৫৬ চনের ক্ষমা করব ১৯৫৬ চনের ডাক বিভাগের বদলিকরণ পত্র আদি বিভিন্ন প্রয়োজনীয় নথিপত্র জমা দিয়ার পাছতো চূড়ান্ত তালিকাত নাম অন্তর্ভুক্ত নোহার পরিয়ালটে ক্ষোভ উচারিছে অধিক জানাব আমার সংবাদদাতা নীলোৎপল বরাই ইতিমধ্যে রাষ্ট্রীয় নাগরিকপঞ্জী প্রকাশ পাওয়ার পিছতেই বিভিন্ন বিভিন্ন চর্চা হয়েছে বিভিন্ন প্রতিক্রিয়া হয়েছে আর মূল এগারী বটদ্রা এগারী ব্যক্তি আছে যাগী ব্যক্তির পিতৃয়ে ১৯৫৬ চনতে ভারতের ডাক বিভাগ ভারতীয় ডাক বিভাগ চাকরি করেছিল ১৯৫১ চনের পূর্বেই ইয়ালে অহার কথা কয় আর বটদ্রাত এতিয়াই নহয় প্রায় ১৫০ বছর পুরনি একটা পরিয়াল আর এই সেই ব্যক্তিগীর পরিয়ালেরও চারিগী ব্যক্তির নাম ছগী ব্যক্তির নাম কালি এনআরসি নাহিল মানে আপনার আপনার নাম মোৰ নাম শ্ৰী দীপক চন্দ্ৰ কৰ পিতা স্বৰ্গীয় সুবল চন্দ্ৰ কৰ মোৰ ঘৰ বটদ্রা বৰহিচাত মোৰ দেউতাই আপোনাৰ 1963 এল আই চি আছিলে প্লাছ 1956 আপোনাৰ পোষ্টেল আর এই আপোনাৰ হেৰি আছিল কিবা এটা পোষ্টেল বিভাগ চাকৰি কৰিছিল মংগলদৈ দিছিলে দুদিনমান কৰি দেউতাই নকৰা হ'ল পিছত দেউতাই আপোনাৰ 1974 চনৰ পৰা তেওঁ দৰ্জী কাম কৰিব লগা সেই লাইচেন্স আছে আল্টিমেটলি প্লাছ আপোনাৰ 1964 লেণ্ড ডকুমেণ্ট আছে 1967/68 জবানবন্দি কপি আছে প্লাছ আপোনাৰ 1968/69/70 আপোনাৰ ডাফ চিটা কপি আছে প্লাছ মই মাত্ৰ লেণ্ড ডকুমেণ্ট 1964 দিছোঁ কাৰণ কিয় মহামান্য আদালতে আমাক খুব সুন্দৰ এটা হেৰি দিছে যে পোন্ধৰটা অক্সন যিকোনো এটা অক্সন 1971 আগত দিলেই হ'ব বুলি সেইকাৰণে মই লেণ্ড ডকুমেণ্টছটো মই ছাবমিট কৰিছিলোঁ যাৰ পিছত দুৰ্ভাগ্য এটাই লাগিছে যে মোৰ বাইদেউ স্বৰ্গীয় বিউটি কুমাৰ কৰ তেখেত আপোনাৰ 1971 চনত বটদ্রা প্ৰাথমিক বিদ্যালয়ৰ পৰা তেওঁ চতুৰ্থ শ্ৰেণীৰ পৰা উত্তীৰ্ণ হৈছিল আৰু মই 1975 চনত সেই একেখন বিদ্যালয়ৰ পৰাই মই অসমীয়া মাধ্যমত পঢ়ি পেলাই মই ডাঙৰ দীঘল হৈছোঁ অথচ মোৰ মাতৃভাষা অসমীয়া আৰু মই আজি অসমৰ সন্তান হৈ পেলাই মোৰ ডকুমেণ্টছ থকাৰ পাছতো মোৰ কি কাৰণবশতঃ মোৰ পৰিয়ালৰ ছজন ব্যক্তিৰ নাম নাহিল তাৰ বাবে মই খুব দুঃখিত আৰু মই ভাবিছোঁ যে অসমৰ যিখন এন আৰ চি ওলাইছে সেইটো হয়তো 100% ভেকুভাওনা ইয়ার সত্য শুদ্ধ এন আর সি হওয়া নাই কারণ মানে পেপারে পত্রে নিউজে বহুত পাই আছো দেখি আছো যে আমি যিকোনো এটা আশা করেছিল মহামান্য আদালতে যি আমার নির্দেশ দিছিল সেই নির্দেশ মতে যখন নেতা এই কামবিল করা নাই মই এটা কথা ক'ব লাগিব যে এইসকল ব্যক্তি এগৰাকী ব্যক্তিৰ পৰিয়ালটো ইয়াৰ বটদ্রা ১৫০ বছৰ পুৰণি বুলি সকলোৱে জানে স্থানীয় ৰাইজেও কৈছে গতিকে এটা এনেকুৱা এটা পৰিয়ালৰ ছগৰাকী ব্যক্তিৰ নাম নহাটো অতিকে আচৰিত কথা আৰু যি ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ বিভিন্ন সময়ত যি বিভিন্ন পক্ষ যি অভিযোগ উঠিছে যে ভাৰতীয় নাগৰিকৰ নাম কৰ্তন কৰা হৈছে বুলি কোৱা হৈছে তেনেই যেন এক উদাহৰণ এই এগৰাকী ব্যক্তিৰ পৰিয়াল আৰু এগৰাকী ব্যক্তি এইদৰে নগাঁৱত কেইবাগৰাকী পৰিয়ালৰ কথা ইতিমধ্যে পোহৰলৈ আহিছে আৰু বটদ্রাৰ এইটো পৰিয়ালৰ যিটো পুৰণি পৰিয়াল এই পৰিয়ালটো ছগৰাকী ব্যক্তি ধন্যবাদ নীলোৎপল বাতৰিত পুনৰ লৈছো বাণিজ্যিক বিৰতি নিউজ হেডলাইন আগবঢ়াইছে